এনেক নমতা কথা কি প্রমাণ করব বিচারিছা সেই তো কথা মই তোমাকে খুদিব লাগিছিল তোমার কারণে ঘরত এটা ইমান ডাঙর ঘটনা ঘটি গল তার পিছতো তুমি কি কলা মোর কারণে এনেক হইছে ও তোমার কারণে মই ঘর পৰা উলাই যাব লগা হল আর তোমার কারণে মোক দাদাই বেয়া পাইছিল দাদাই হেন মই নথকা অবস্থাত এটা রাতিও ভালকে টোপনি যোৱা নাই গেটত শব্দ হলে ভাবে ই আহিছে নেকি পেহীর মুখত এবোৰ কথা শুনার পাছত মোর দাদালে বহুত দুখ লাগে দাদার কথা বাৰু তুমি ঠিকেই ভাবিছা কিন্তু সেইকেইদিন মই কেনেকৈ আছিলো এবাৰ ভাবি চাইছানে নাই তুমি কিমান দুখত আছিলা সেই কথা মই ভালদৰে জানো মই নোহোৱা অৱস্থাত তুমি যে অকণো বেয়া পোৱা নাছিলা সেয়া খাটাং বেয়া পোৱা হলে তুমি এনেদৰে ওলাই নগলাহেঁতেন ঘৰলৈ যাবলৈ মই বাধ্য হৈছো সকলোৱে কেৱল তোমাৰ কথাই সুধে মোৰ ওচৰত একো উত্তৰ নাছিল কি উত্তৰ দিম মই মানুহবোৰক ঘৰলৈ যোৱাৰ পাছতো বিভিন্ন বাহানাৰে তোমাক বিচাৰি ঘূৰি ফুৰিছিলোঁ ঘৰতো কথাবোৰ ক'ব নোৱাৰোঁ তুমি নোহোৱা হোৱাত মই ভাল পোৱা নাছিলো মলৈ তুমি বিশ্বাস কৰা বা নকৰা এই ঘটনাটোত আটাইতকৈ দুখ পোৱা মানুহজনীয়ে হলো মই জীৱনত এনেকুৱা কিয় হয় যাক সকলোতকৈ বেছি বিশ্বাস কৰা যায় তেওঁ কিয় সকলোতকৈ বেছি দুখ দিয়ে মলয়ৰ পৰা মই কেতিয়াও এনেকুৱা এটা আশা কৰা নাছিলোঁ ভাবিছিলোঁ সি অন্ততঃ মোৰ তাৰ প্ৰতি থকা মৰমখিনি বুজি পাব কিন্তু সিও মোক বুজি নাপালে আচলতে ভুলটো মোৰেই মই চাগে ইমানখিনি বিশ্বাসৰ যোগ্যই নাছিলোঁ ছাৰ তাকে আপোনাৰ লগত আলোচনা কৰিবলৈ মানে ছাৰ ভাইটি ঘৰলৈ উভতি আহিল কি হয় নেকি হয় ছাৰ কলৈ গৈছিল ক'ত আছিল কিবা কৈছে নেকি সি হেনো নিজৰ ইচ্ছাৰে আঁতৰি আছে আপোনাক মিছামিচি বহুত কষ্ট দিলোঁ আপুনি বেয়া পাই নাথাকিব ভাল পোৱা বেয়া পোৱাটোৱে একো কথা নহয় পুলিচ হিচাপে জনসাধাৰণক নিৰাপত্তা দিয়াটোহে আমাৰ কৰ্তব্য হয় ছাৰ মোৰ এতিয়া বেয়া লাগিছে সৰফৰাজ সুকন্যা আৰু দীক্ষালৈ তেওঁলোকৰ অবাবতে বহুত সময় নষ্ট কৰি বেয়া ব্যৱহাৰ কৰোঁ মলয় উভতি আহিল যেতিয়া তেওঁলোকৰ লগত এটা মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং হোৱাটো ভাল হয় ছাৰ সকলোকে মই থানালৈ মাতিম আপুনি সকলোৰে লগত কথা পাতি বুজাবুজিলৈ আহিব লাগিব আৰু এটা কথা মই মলয়ক লগ পাব বিচাৰোঁ আপুনি তাক ইমিডিয়েট ইয়ালৈ পঠিয়াই দিব হ'ব ছাৰ মই তেওঁৰ লগত কথা পাতি আচলতে মূল ঘটনাটো কি সেইটো বিষয়ে জানিব বিচাৰিম হ'ব ছাৰ মই এবাৰ তাক পঠাই দিম মই এতিয়া যাওঁ ঠিক আছে আহোঁ ছোৱালীজনী এনেকুৱা কিয় বাৰু মই তাইৰ লগত যিমানেই ভাল হ'বলৈ যাওঁ তাই মোক এনেকুৱা ব্যৱহাৰ কিয় কৰে বাৰু ঘৰখন ধৰি ৰাখিবলৈ চেষ্টা কৰাটো মোৰ বাৰু ভুল হৈছে নেকি নাই নাই কিবা এটা কৰি এইবাৰ সকলোকে বুজা পৰাৰ মাজলৈ আনিব লাগিব নহ'লে ইমান অশান্তি আৰু মোৰ সহ্য নহয় কি কৰিলে শান্তি ঘূৰি আহিব বাৰু ঘৰখনলৈ ভগৱানে যে ইমানতে ৰক্ষা কৰিলে আৰু নহ'লে আমি ভবাৰ দৰে মলয় যদি ঘৰলৈ ঘূৰি নাহিলেহেঁতেন তেতিয়া আমাৰ অৱস্থা কি হ'লহেঁতেন বাৰু সমীৰণ আহক সমীৰণ আহিলে তাৰ লগত সকলো কথাই আলোচনা কৰিব লাগিব আৰু প্ৰয়োজন হ'লে মলয় আৰু সুকন্যাকো ইয়ালৈকে মাতি আনিব লাগিব সহযোগ কৰিলে Make that special with the Geone S6.